Hello everyone, welcome to my channel. আজি এই ভিডিওটোত আমি দুটা চ্যাপ্টাৰ চাম atoms আৰু nuclei, that is chapter 12 আৰু chapter 13 ঠিক আছে তো atoms chapter to basically start হৈছে প্ৰথম পাৰ্টটো ইন্ট্ৰোডাকচনত তাত কিছুমান কথা দিয়া আছে হিষ্টৰিকেল ফ্যাক্টস কিছুমান দিয়া আছে কিন্তু মেইন কনসেপ্টটো স্টাৰ্ট হৈছে আলফা স্ক্যাটাৰিং experiment, that is Rutherford's alpha scattering experiment to কয় ঠিক আছে আৰু Rutherfordৰ যেটো মডেল আছিল হেটো কয় নিউক্লিয়াৰ মডেল ঠিক আছে তো Rutherford's nuclear model, Rutherford's alpha scattering experiment এই সব একই হয় ঠিক আছে আচ্ছা তো এক্সপেৰিমেন্টটো কি আছিল এক্সপেৰিমেন্টটো আছিল মানে কি এটা গোল্ড ফয়েল আছিল আৰু গোল্ড ফয়েলত তোমাৰ আলফা পাৰ্টিকলছ খিনি ফায়াৰ কৰিছিল তো ইফ আলফা পাৰ্টিকলছলা বেলেগ বেলেগ ডাইৰেকশনত স্ক্যাটাৰ্ড হৈছিল ঠিক আছে আৰু সেই স্ক্যাটাৰিংৰ ৰিজাল্টস খিনিয়ে ৰাদাৰফোৰ্ডে কম্পাইল কৰি প্লে নিজৰ এটমিক থিওৰিটো দিছিলে ঠিক আছে তো এই ৰাদাৰফোৰ্ডৰ অবজাৰভেশনটো আছিল এই প্যাৰাগ্ৰাফটোত পেজ নম্বৰ 417 ত দিয়া আছে কি ইন ৰাদাৰফোৰ্ডস নিউক্লিয়াৰ মডেল অফ atom the entire positive charge and most of the mass of the atom are concentrated in the nucleus with the electrons some distance away ঠিক আছে the electrons would be moving in orbits about the nucleus just as planets do around the sun তো এই কথাখিনি তোমাৰ Rutherford atom model কথা যদি খুদে তো এইখিনি কথা লিখিব লাগিব Rutherford's experiment suggested the size of nucleus to be around 10 power minus 15 meter to 10 power minus 14 meter তো যোন নিউক্লিয়াৰ সাইজ যোনটো Rutherford সাজেষ্ট কৰিছিল তো এই সাইজটো আছিল 10 power minus 15 meter to 10 power minus 14 meter ঠিক আছে সো এটো হল Rutherford experiment এই আলফা স্ক্যাটাৰিং এক্সপেৰিমেন্টত এটা টাৰ্ম আছিল impact parameter ঠিক আছে তো impact parameter মানে যদি এটো টার্গেট নিউক্লিয়াস হয় আৰু ইয়াপা আলফা পাৰ্টিকলটো ফায়াৰ কৰিছে আৰু ইয়াপা এটো ডিভিয়েট হৈ গৈছে তো এই যে পারপেন্ডিকুলাৰ ডিসটেন্সটো আছিল এই পারপেন্ডিকুলাৰ ডিসটেন্সটোকে কয় impact parameter ঠিক আছে impact parameter ডেফিনেশনটো 1 মাৰ্কৰ কাৰণে খুদিব পৰা যায় তো ডেফিনেশনটো ইয়াত দিয়া আছে impact parameter is the perpendicular distance of the initial velocity vector of alpha particle from the center of nucleus ঠিক আছে এইখিনি পা এইখিনি লিখিলে হৈ গল নেক্সট টপিকটো আহিলে ইলেক্ট্ৰন অৰবিটস অফ Rutherford's theory তো ইয়াত ইলেক্ট্ৰনছ খিনি যে ৰিভলভ কৰি আছে তো সেই ৰিভলিউশনৰ কাৰণে সেন্ট্ৰিপিটাল ফোৰ্সটো কোনে দিছে সেই সেন্ট্ৰিপিটাল ফোৰ্সটো দিছে ইলেক্ট্ৰোস্ট্যাটিক ফোৰ্সটোৱে তো এখানে এটো সেন্ট্ৰিপিটাল ফোৰ্স হল mv²/r that is equal to electrostatic force মানে কুলুম ফোৰ্সৰ ফৰ্মুলাটো আছিল 1/4πε0 q1 q2/r² ঠিক আছে তো ইয়াত এটো e²/r² হল ঠিক আছে ৰেডিয়াস এক্সপ্ৰেশন টুল আছে তো এটো হল ৰেডিয়াস এক্সপ্ৰেশন ঠিক আছে এটা পাছত আমি বোর্ড থিওরিটো ৰেডিয়াস এক্সপ্ৰেশন পাম এটা বোর্ড থিওরি যোনটো ৰেডিয়াস এক্সপ্ৰেশনটো আছে হেটো কেবেবাৰো খুদা হৈছে ঠিক আছে হেটো নাহে বুলি কোৱা নাই কিন্তু এই বস্তুটো কম আহিছে তাৰমানে এটো এটা ইম্পৰ্টেন্ট এক্সপ্ৰেশন হয় এক্সপ্ৰেশন ফৰ ৰেডিয়াস ফ্ৰম Rutherford's theory ঠিক আছে তাৰ পিছত কাইনেটিক এনাৰ্জি এক্সপ্ৰেশনটো আহিলে কাইনেটিক এনাৰ্জি হকল হাফ mv² তো অলৰেডি আমি আগৰ পেজটোত mv²/r পাইছিলো যে তো তাপা আমি mv² টো যদি সাবস্টিটিউট কৰি দিও তেতিয়ালে কাইনেটিক এনাৰ্জি এক্সপ্ৰেশনটো পাম ঠিক আছে আৰু পটেনশিয়াল এনাৰ্জি ফৰ্মুলাটো তো জানাই 1/4πε0 q1 q2/r তো হে q1 q2 হকল তোমাৰ এফালে -e² 4πε0r ঠিক আছে তো এটো হল কাইনেটিক এনাৰ্জি এটো হল পটেনশিয়াল এনাৰ্জি সো টোটাল এনাৰ্জি কি হ'ব সাম অফ কাইনেটিক এনাৰ্জি এন্ড পটেনশিয়াল এনাৰ্জি সো টোটাল এনাৰ্জি এটো পাইছে ঠিক আছে তো ইয়াত যে এটো কথা খুদিব পাৰে ফাইন্ড দ্য এক্সপ্ৰেশন ফৰ টোটাল এনাৰ্জি এন্ড এক্সপ্লেইন দ্য সিগনিফিকেন্স অফ নেগেটিভ সাইন তাৰমানে মাইনাস সাইনটো যে আছে সো টোটাল এনাৰ্জি অফ দ্য ইলেক্ট্ৰন ইজ নেগেটিভ this implies the fact that electron is bound to the nucleus ঠিক আছে যদি এটো খুদে if e were positive e to যদি পজিটিভ হয় কি হলহেতেন তো if e were positive an electron will not follow a closed orbit around the nucleus ঠিক আছে তাৰপিছত এই ফৰ্মুলা কেটা বেসিসতে এনাৰ্জি এক্সপ্ৰেশনৰ বেসিসত এটো এক্সাম্পল নম্বৰ 12.3 আছে এটো এবাৰ চাই লবা ঠিক আছে নেক্সট টপিকটো আহিলে এটমিক স্পেক্ট্ৰা তো স্পেক্ট্রাল সিরিজ ঠিক আছে তো ইয়াত এটা কথা আছে মানে মিস আউট হৈ যাব পাৰে সেইকাৰণে মই কৈ দিছো যে লাইন উইথ দ্য লংগেষ্ট ওয়েভলেন্থ এই নম্বৰটো মনত ৰাখিব নালাগে কিন্তু এটো h আলফা কয় ঠিক আছে h আলফা লাইনটো লংগেষ্ট তাৰ পিছৰটো হৈ যায় h বিটা তাৰ পিছৰটো তেনেকৈ h গামা ঠিক আছে তাৰ পিছত ইয়াত যোনটো এটো যে ফৰ্মুলাটো দিছে এটা বালমাৰ সিৰিজৰ কাৰণে বালমাৰ ফাউন্ড এ সিম্পল এম্পিৰিকেল ফৰ্মুলা ফৰ দ্য অবজাৰ্ভড ওয়েভলেন্থ তো 1/λ is equal to r 1/2² minus 1/n² ঠিক আছে taking n equal to 3 in equation 12.5 মানে এইটো ইকুয়েশন n equal to 3 লয়
one obtains the wavelength H alpha line. ঠিক আছে H alpha line to longest asile to hodai mon rakhiba ei formula to je ase that's why etu 2 asile 3 etu 2 asile a value to substitute korise to get the longest wavelength tamne longest wavelength uliaba lage jikunu formula jodi jikunu situation or belek series etu to Balmer series koise belek series to longest wavelength uliaba ahibo pare to a number to jodi yatke usor thakibo mane 2 piece 3 ase to etu hodai longest hobo aru etu jodi infinity hoy tetia etu shortest hobo বুজি পাইছা ঠিক আছে আর লংগেস্ট ওয়েভলেন্থ তোৰ নামটো কি হ'ব H alpha line ঠিক আছে তো এটো ইয়াত কৰি প্লে আনসাৰটো এটো দিছে সো তেনেকৈ তোমাৰ বাকি সিরিজ খিনি ইয়াত দিয়া আছে লাইমেন সিরিজ তো লাইমেন সিরিজত মানে এ ভ্যালুটো 1 হ'ব এটো হায়ার ভ্যালুজ হ'ব তাতে ফার্স্ট অরবিটার যদি আহিছে নেক্সট আছিল পার্শিয়াল সিরিজ এটো 3 হল ব্রেকেট বালমাৰটো অলৰেডি লিখিছিলে তাত n = 2 আছিল এটো 2 আছিল তো লাইমেন তাতে বালমাৰ হৈ গ'ল এটো পার্শিয়াল ব্রেকেট ফান্ড ঠিক আছে এটো 5 হল নেক্সট আহিলে বোরস মডেল অফ হাইড্রোজেন অ্যাটম তো এটো একদম ভেরি ইম্পর্টেন্ট টপিক সবতকৈ প্ৰথম তোমালোকে কি পঢ়িব লাগিব এটো হল বোরস পস্টুলেটস ঠিক আছে তো পস্টুলেট কেটা একটা দিয়া আছে 1 2 3 এটা পস্টুলেট ফার্স্ট পস্টুলেট কি হল ইলেকট্রন ইন an atom revolve in certain stable orbits without the emission of radiant energy ঠিক আছে একটা অরবিট অফ নন রেডিয়েটিং অরবিট কয় স্টেবল অরবিট কয় সেকেন্ড তো আসলে সেকেন্ড পস্টুলেট ডিফাইন্স দ্য স্টেবল অরবিটস আর অনলি ইন দোজ অরবিটস ফর which angular momentum is some integral multiple of h by twice pi এটো বোরস কোয়ান্টাইজেশন কন্ডিশন কয় তো angular momentum L equal to nh by twice pi তার n to whole integer integral multiple of h by twice pi third postulate to কি আসলে an electron might make a transition from one of its specified non-radiating orbits to another low energy তারপরে হাই এনার্জি বা লো এনার্জি যেটা যাব তেতিয়াহ'লে এনার্জি ৰেডিয়েট কৰিব আৰু সেই ফ্ৰিকুৱেঞ্চিটো আসলে নিউ ঠিক আছে তো এইটো এনার্জি কি হ'ব h nu equal to e initial minus e final তো এই বোরস পস্টুলেটছৰ বেসিছত আমি ভেলোসিটি ৰেডিয়াস আৰু এনার্জি এক্সপ্ৰেছনবিলাক ক্যালকুলেট কৰিব পাৰোঁ তো ইয়াত হেতু দেখুৱাইছে ভেলোসিটি এক্সপ্ৰেছনটো ক্যালকুলেট কৰিছে ৰেডিয়াস ক্যালকুলেট কৰিছে তো এইটো ফার্স্ট অরবিটৰ যোনটো ৰেডিয়াস হয় তাক বোর ৰেডিয়াস কোৱা হয় ঠিক আছে এটো জানি থোৱা বোর ৰেডিয়াস কাক কয় ঠিক আছে তাৰ পিছত ইয়াত এনার্জি এক্সপ্ৰেছনটো ক্যালকুলেট কৰিছে টোটাল এনার্জি এক্সপ্ৰেছনটো ঠিক আছে আৰু এই এক্সপ্ৰেছনটো ৰিডিউস কৰি পেলাই ইন ইলেক্ট্ৰন ভোল্ট লিখিব পৰা যায় En equal to -13.6 by n square electron volt এই ডেৰিভেশনছ খিনি আহিব পাৰে আৰু এই ফৰ্মুলা খিনি ইউজ কৰি পেলাই নিউমেৰিকেলছ আহিব পাৰে ঠিক আছে আলবা কি যে টোটাল এনার্জিটো নেগেটিভ আহিছে তো अगेन যেনে ৰাদাৰফোৰ্ড এটম মডেলটো আমি টোটাল এনার্জিটো নেগেটিভ পাইছিলো আৰু নেগেটিভ এনার্জিটো শো কৰিছিলে কি ইলেক্ট্ৰন ইজ বাউন্ড টু দা নিউক্লিয়াছ তো ইয়াতো একে কথা দিছে দ্য নেগেটিভ সাইন অফ দ্য টোটাল এনার্জি অফ ইলেক্ট্ৰন মুভিং ইন এন অরবিট মিন্স দ্যাট ইলেক্ট্ৰন ইজ বাউন্ড উইথ দ্য নিউক্লিয়াছ ঠিক আছে তো এনার্জি নেগেটিভ হয় মানে ইলেক্ট্ৰন ইজ বাউন্ড টু দ্য নিউক্লিয়াছ নেক্সট টপিকটো আহিলে এনার্জি লেভেলস ঠিক আছে তো মানে এইটো গ্রাউন্ড স্টেট কাক কয় n equal to 1 ঠিক আছে তো এ n equal to 2 হৈ গ'ল ফার্স্ট এক্সাইটেড স্টেট এটো হৈ গ'ল সেকেন্ড এক্সাইটেড স্টেট থার্ড এক্সাইটেড স্টেট তেনেকৈ বাকি স্টেটখিনি হ'ব ঠিক আছে তাৰপিছত লাইন স্পেক্ট্ৰা অফ হাইড্ৰোজেন এটম তো ইয়াত এই ফ্ৰিকুৱেঞ্চি এক্সপ্ৰেছনটো দিছে তো এতিয়া অলৰেডি আমি চাইছিলোঁ কি h nu equal to e n initial minus e n final আছিলে তো সেইটো এক্সপ্ৰেছনটো ইউজ কৰি পেলাই এনাৰ্জি এক্সপ্ৰেছনটো অলৰেডি ডিৰাইভ কৰিছিলে আগত বোৰ এটা মডেলৰ তো সেইটো ইয়াত সাবস্টিটিউট কৰিছে তাপা এটো ফ্ৰিকুৱেঞ্চি এক্সপ্ৰেছনটো পাইছে তাৰমানে যদি nf মানে ফাইনাল ষ্টেট এটো ইনিশিয়াল ষ্টেট এটো তো ইনিশিয়াল ষ্টেটৰ পৰা যদি ফাইনাল ষ্টেট গৈছে তেতিয়াহ'লে এটো ফ্ৰিকুৱেঞ্চি এমিট হ'ব ঠিক আছে যোনটো ৰেডিয়েশ্যন এমিট হ'ব তাৰ ফ্ৰিকুৱেঞ্চি এটো হ'ব ঠিক আছে এটো হল r equal to me4 divided by 8 epsilon naught square h cube এই এক্সপ্ৰেছনটো যে দেখাইছে দিস ইজ কল্ড ৰিডবাৰ্গছ কনস্ট্যান্ট ৰিডবাৰ্গ কনস্ট্যান্টৰ ভ্যালুটো কিমান হয় r equal to 1.03 10^7 এটো নিউমেৰিকেল ইউজ কৰোঁতে কামত আহিব ঠিক আছে তাৰপিছত ইয়াত হাইড্ৰোজেন স্পেক্ট্ৰামৰ সিরিজ কেটা দেখাইছে তো এতিয়া n equal to 1 যদি গ্ৰাউন্ড ষ্টেটত আহিছে তে যিকোনো হায়াৰ ষ্টেট হ'ব তো এটো লেভেন সিরিজ হ'ব n equal to 2 যদি আহিছে তেতিয়াহ'লে বালমাৰ সিরিজ পাৰ্শন ব্ৰেকেট ফান্ড ঠিক আছে এইকেইটা সিরিজ দেখাইছে ইয়াত ফান্ডটো দিয়া নাই বাৰু নেক্সট টপিকটো আহিলে ডি ব্ৰোগলিছ এক্সপ্লেনেশ্যন অফ বোৰছ সেকেন্ড পস্টুলেট অফ কোয়ান্টাইজেশ্যন ঠিক আছে তো সেইটো আহিলে তোমালোকে এই ডায়াগ্ৰামটো ড্ৰ কৰিব লাগিব ঠিক আছে আৰু এই এক্সপ্লেনেশ্যনটো দিব লাগিব ঠিক আছে ফাইনাল ৰিজাল্টটো এটো পাবা অ্যাঙ্গুলাৰ মোমেন্টাম ইকুয়াল টু nh by twice pi ঠিক আছে এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হ'ব পাৰে আচ্ছা তাৰপিছত ইয়াত দিছে বোৰ এটম মডেলৰ কিছুমান লিমিটেশন
This model, however, has many limitations. ঠিক আছে? So, Bohr model is applicable to hydrogenic atoms. It cannot be extended even to mere 2 electron atoms, such as helium. ঠিক আছে? So, it is a drawback hole. So, next drawback, while the Bohr's model correctly predicts the frequencies of light emitted by hydrogenic atoms, the model is unable to explain the relative intensities of frequencies in the spectrum. ঠিক আছে? It is second drawback. So, যদি drawback আহে 2 marks কাৰণে আহিব তো এই দুটা কথা লিখিব লাগিব ঠিক আছে এক্সাৰসাইজত মানে এটা যেনেকৈ এটা ফিল ইন ব্ল্যাঙ্কছ আছে তো এটা ফিল ইন ব্ল্যাঙ্কছৰ কোৱেশ্চন নাহে বুলি এইকেইটা এৰি নিদিবা ঠিক আছে এনচিইআৰটিত আছে মানে এইকেইটা কোৱেশ্চনো আহিব পাৰে ইয়াত 12.3 মানে 12.3 টো চাবাই 12.4 চাবা কেইটামানে কোৱেশ্চন আছে মোৰ চাবত তো এইকেইটা এৰিব নালাগে এডিশনাল এক্সাৰসাইজ যোনটো আছে তাতে 12.15 কোৱেশ্চনটো একদম চাবাই এইটো মানে নেৰিবা So next আমি চাম chapter 13 that is nuclei তো nuclei chapter টোত মানে সৰু ফ্যাক্ট ঢেৰ আছে ঠিক আছে তো এই chapter টো নেগলেক্ট নকৰিবা সৰু chapter হয় কিন্তু এবাৰ যদি এনচিইআৰটি মানে এবাৰ লাইন বাই লাইন পঢ়ি লৈছা তেতিয়াহলে হৈ যাব ঠিক আছে তো এতিয়া প্ৰথম টপিকটো হ'ল atomic masses and composition of nucleus ঠিক আছে মানে নিউক্লিয়াছত কি থাকে তো কি থাকে ভাই নিউক্লিয়াছত প্ৰোটন থাকে নিউট্ৰন থাকে ঠিক আছে তো আমি নিউক্লিয়াৰ মাছ লাক ইউ বা এ মিউট এক্সপ্ৰেছ কৰোঁ ঠিক আছে তো 1 ইউ ভ্যালুটো কিমান হয় মাছ অফ 1 কাৰ্বন 12 এটম ডিভাইড বাই 12 তো এটা কাৰ্বন এটমৰ যেটো মাছ হল এটো হল ডিভাইড বাই 12 কৰিলে তো 1 ইউ ভ্যালুটো আহিলে 1.66 ইনটু 10 পাৱাৰ মাইনাছ 27 কেজি ঠিক আছে তো সো এই ভ্যালুটো তোমালোকে মনত ৰাখিলে হ'ব কিন্তু 1 এটমিক মাছৰ ভ্যালুটো যে এ হয় 1.66 10 পাৱাৰ মাইনাছ 27 কেজি তো এটো মানে minus 27 দেটো তো এটো মানে মনত ৰাখিব লাগিব কাৰণ নিউমেৰিকেলছ লাগত এটো দৰকাৰ পৰিব ঠিক আছে ইয়াত এটা কিছুমান ৰিলেটিভ এবাৰ্ডেন্সৰ ওপৰত কিছুমান এক্সাম্পল দিয়া আছে তো এইকেইটা চাই লবা হে এইটো এক্সাম্পল যেনেকৈ আছে এইটো এক্সাম্পল চাই লবা এইটো এনেকুৱা কোৱেশ্চন পৰীক্ষাত আহিব পাৰে এক্সাৰসাইজতো এনেকুৱা কোৱেশ্চন আছে ঠিক আছে তো এইটো চাবা এইটো মানে 2 মাৰ্কছৰ কোৱেশ্চন এনেকুৱা আহা বহুত চান্স আছে নেক্সট কোৱেশ্চন যোনটো ইয়াত সুধিব পৰা যায় এইটো अगेन 2 মাৰ্কছৰ কাৰণে আহিব পাৰে ডিসকভাৰী অফ নিউট্ৰন বাই চ্যাডউইক মানে চ্যাডউইকে এনেকুৱা কি অবজাৰ্ভ কৰিছিলে সো দ্যাট হি ওয়াজ এবল টু কনক্লুড দ্যাট নিউট্ৰন নিচিনা কিবা এটা বস্তু নিউক্লিয়াছত আছে ঠিক আছে তো ইয়াত এই বস্তুখিনি ইয়াত দিয়া আছে তো এবাৰ পঢ়ি লবা তাৰপিছত নেক্সট টপিকটো আহিলে সাইজ অফ নিউক্লিয়াছ তো নিউক্লিয়াছৰ যোনটো ৰেডিয়াছৰ এক্সপ্ৰেছনটো আছিলে এটো আছিলে r = r0 a power 1/3 এটো হল মাস নম্বৰ আৰু r0 এটা কনস্ট্যান্ট হয় 1.2 * 10 power minus 15 মিটাৰ বা 1.2 ফাৰ্মি বুলি ক'ব পাৰা 10 power minus 15 মিটাৰ মানে 1 ফাৰ্মি হয় না ঠিক আছে তো x ফৰ্মুলাটো ইম্পৰ্টেন্ট ফৰ্মুলা হয় মানে তুমি যদি মাস নম্বৰটো জানা ৰেডিয়াছটো লিয়াব পাৰিবা এটো এটা গেট কোৱেশ্চন কৰি প্লাই দেখাইছে মানে নিউক্লিয়াৰ ডেন্সিটি যে কনস্ট্যান্ট হয় সব নিউক্লিয়াছৰ কাৰণে নিউক্লিয়াৰ ডেন্সিটি কনস্ট্যান্ট হয় তো এটো প্ৰুফ কৰিবলৈ আহিব পাৰে ঠিক আছে তাৰ পিছত আহিলে মাস এনাৰ্জি ৰিলেশন আইনষ্টাইনছ মাস এনাৰ্জি ৰিলেশন E = mc² তো এটো নপঢ়িলেও তো মনত এটো জানাই সবেই জানাই E = mc² হয় বুলি ঠিক আছে নেক্সট টপিকটো হল নিউক্লিয়াৰ বাইন্ডিং এনাৰ্জি এটো এটা ভেৰি ইম্পৰ্টেন্ট টপিক তো নিউক্লিয়াৰ বাইন্ডিং এনাৰ্জি আমি কেনেকৈ উলিয়াও নিউক্লিয়াৰ বাইন্ডিং এনাৰ্জি উলিয়াবলৈ কাৰণে আমি প্ৰথম মাস ডিফেক্টটো ক্যালকুলেট কৰোঁ তো এটো মাস ডিফেক্টৰ ফৰ্মুলা দিয়া আছে ঠিক আছে তো মাস ডিফেক্টটো আমি কেনেকৈ ক্যালকুলেট কৰোঁ তাৰমানে এটো হল মাস অফ প্ৰোটন mp হল মাস অফ প্ৰোটন z হল নম্বৰ অফ প্ৰোটনছ তো z ক mp লগত মাল্টিপ্লাই কৰিলে টোটাল মাস অফ প্ৰোটনছ আহিব a টো আছিল মাস নম্বৰ আৰু z টো আছিল নম্বৰ অফ প্ৰোটনছ তো মাস নম্বৰ কি হয় মাস নম্বৰ অফ প্ৰোটনছ প্লাস নম্বৰ অফ নিউট্ৰনছ হয় তো এটো নম্বৰ অফ প্ৰোটনছ প্লাস নম্বৰ অফ নিউট্ৰনছ তাৰপা যদি নম্বৰ অফ প্ৰোটনছ টো মাইনাস কৰিছা তো কি পাবা নম্বৰ অফ নিউট্ৰনছ তো a - z হৈ যায় নম্বৰ অফ নিউট্ৰনছ নম্বৰ অফ নিউট্ৰনছক মই mn ৰ লগত যদি মাল্টিপ্লাই কৰিছো তেতিয়া কি পাম মাস অফ নিউট্ৰন তাৰমানে এটো হল মাস অফ নিউট্ৰন এটো হল মাস অফ টোটাল মাস অফ প্ৰোটন আৰু ইয়াৰ পৰা যদি মই নিউক্লিয়াৰ মাসটো সাবট্ৰাক্ট কৰিছো এটো m2 নিউক্লিয়াছৰ মাস ঠিক আছে সো সাবট্ৰাক্ট কৰিলে যোনটো ডিফাৰেন্স পাম হেতুকে কয় মাস ডিফেক্ট আৰু মাস ডিফেক্টৰ যোনটো কৰেসপন্ডিং এনাৰ্জি হয় হেতুকে কয় বাইন্ডিং এনাৰ্জি তো এটো ফৰ্মুলা হল বাইন্ডিং এনাৰ্জি মানে মাস ডিফেক্টক যদি তুমি c² লগত মাল্টিপ্লাই কৰিছা তেতিয়া হলে কি পাবা বাইন্ডিং এনাৰ্জি তারপর এটা এক্সাম্পল দিছে এক্সাম্পল 13.3 সিম্পল কোৱেশ্চন হয় এবাৰ চাই লবা ঠিক আছে তাৰ পিছত নেক্সট পেজটো দিছে বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন তো বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো কি হয় বাইন্ডিং এনাৰ্জি ডিভাইড বাই নম্বৰ অফ নিউক্লিয়ন মানে নিউক্লিয়াৰ ষ্টেবিলিটি টো যে আছে আমি হেতু বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়নৰ পৰা গম পাওঁ
বাইণ্ডিং এনাৰ্জি বা গম নাপাওঁ ঠিক আছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নহে আমাক ক'ব ষ্টেবিলিটি কথা তো তাৰমানে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন যদি বেছি থাকে তাৰমানে ষ্টেবিলিটি বেছি আছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন যদি কম আছে তাৰমানে ষ্টেবিলিটি কম আছে তাৰপিছত আহিলে এইটো গ্ৰাফ এইটো এটা বহুত ইম্পৰ্টেণ্ট গ্ৰাফ এইটো গ্ৰাফো কুৱেশ্যন আহিছে আগতে পৰীক্ষাত ঠিক আছে আৰু বহুত ইম্পৰ্টেণ্ট হয় তো এইটো গ্ৰাফটো হয় বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন আৰু মাছ নাম্বাৰৰ মাজত ঠিক আছে তো এই বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো কি হৈছে এই লাইট এলিমেণ্টছ যোনবিলাক আছে যাৰ মাছ মানে বহুতেই কম তো সিহঁতৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন কম আছে আৰু এইফালে যোনবিলাক এলিমেণ্টছ আছে বহুত হেভি ইহঁতৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো কম আছে তাৰমানে এইবিলাক এলিমেণ্টটো কম ষ্টেবল এইবিলাক এলিমেণ্টটো কম ষ্টেবল কিন্তু ইয়াত থকা এলিমেণ্টখিনি যে ওপৰত আছে ঠিক আছে এইখিনি মানে বহুত লাইটো নহয় বহুত হেভিও নহয় তো এইবিলাক এলিমেণ্টৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন বেছি আছে ঠিক আছে আৰু মই তোমাক কৈছিলোঁ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন যদি বেছি থাকে তেতিয়াহ'লে ষ্টেবিলিটি বেছি হ'ব তাৰমানে এই এলিমেণ্টখিনি ষ্টেবিলিটি বেছি হয় তো এই এলিমেণ্টখিনি এইফালে কেনেকৈ কনভাৰ্ট হয় তাৰমানে লাইট এলিমেণ্ট দুটা কম্বাইন হৈ পেলাই হেভি এলিমেণ্ট যদি ফৰ্ম কৰিছে দেট ইজ কল্ড ফিউজন তো ফিউজনত সেইকাৰণে এনাৰ্জি ৰিলিজ হয় ঠিক আছে আৰু ফিউজন প্ৰচেছটো কেলৈ হৈছে টু একুৱায়াৰ গ্ৰেটাৰ ষ্টেবিলিটি তেনেকৈ হেভি এলিমেণ্ট যোনটো আছে এতিয়া এলিমেণ্টখিনি যদি ব্ৰেক কৰোঁ তো যোনটো এলিমেণ্ট ফৰ্ম হ'ব সেইটো এইটো চাইডে ফৰ্ম হ'ব আৰু এইফালৰ এলিমেণ্টখিনি কি হৈছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন বাঢ়িছে তো তাৰমানে নিউক্লিয়াৰ ফিউজনতো সেইকাৰণে এনাৰ্জি ৰিলিজ হয় আৰু ষ্টেবিলিটি নিউক্লিয়াছে একুৱায়াৰ কৰে ঠিক আছে আৰু এই গ্ৰাফটো আছে যে এই গ্ৰাফটোৰ ওপৰত কিছুমান অবজাৰ্ভেশ্যন আছে সেই অবজাৰ্ভেশ্যনখিনি ইয়াত দিয়া আছে ঠিক আছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন ইজ প্ৰেক্টিকেলি কনষ্টেণ্ট ফৰ মাছ নম্বৰ 30 to 170 মানে এইটো ৰিজনত যে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো কনষ্টেণ্ট হৈ গৈছে এই কথাটো কৈছে ঠিক আছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন ইজ লোৱাৰ ফৰ both লাইট নিউক্লিয়াই এণ্ড হেভি নিউক্লিয়াছ ঠিক আছে লাইট আৰু হেভি কাৰণে মই যে ক'লোঁ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো কম হয় সেই কথাটো লিখা আছে তাৰপিছত দিয়া আছে উই কেন ড্ৰ ছাম কনক্লুজনছ ফ্ৰম দিম চ' এই অবজাৰ্ভেশ্যনখিনি বেচিছত কিছুমান কনক্লুজন ড্ৰ কৰিছে তো সেই কথাখিনি ইয়াত পইণ্ট 1 পইণ্ট 2 দিছে The force is attractive and sufficiently strong to produce a binding energy of few MeV per nucleon. ঠিক আছে constancy of binding energy is a consequence of fact that nuclear force is short range. ঠিক আছে তো এইটো ৰেঞ্জত মানে এই পাৰ্টত যে নিউক্লিয়াৰ বাইণ্ডিং এনাৰ্জিটো কনষ্টেণ্ট হৈছে সেইটোৱে শ্ব' কৰিছে কি নিউক্লিয়াৰ ফ'ৰ্চটো এটা শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ হয় ঠিক আছে নম্বৰ 3 এ হেভি নিউক্লিয়াছ হেজ লোৱাৰ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন কম্পেয়াৰ্ড টু এ নিউক্লিয়াছ উইথ এ ইকুৱেল টু 120 ঠিক আছে তো এই যে মই কথাটো কৈছিলোঁ কি ইয়াত যে গ্ৰাফটোত এইফালে লাইট নিউক্লিয়াই কম্বাইন হৈ পেলাই হেভি নিউক্লিয়াছ ফৰ্ম কৰিছে ষ্টেবিলিটি বেছি পাইছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো বাঢ়ি গৈছে চিমিলাৰলি ইয়াত যে হেভি নিউক্লিয়াছ ব্ৰেক হৈ পেলাই লাইট নিউক্লিয়াছ ফৰ্ম কৰিছে মানে বেছিকেলি ফিজন আৰু ফিউজনটো এই গ্ৰাফটোৰ পৰা আমি এক্সপ্লেইন কৰিব পাৰোঁ তো এই কথাটো বহুত ইম্পৰ্টেণ্ট হয় এই কথাটো স্পেচিফিকেলি সুধিব পাৰে ঠিক আছে এক্সপ্লেইন ফিজন এণ্ড ফিউজন অন দ্য বেচিছ অফ বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন তো সেইটো এই পইণ্ট নম্বৰ 3 দিয়া আছে ঠিক আছে পইণ্ট নম্বৰ 3 এণ্ড পইণ্ট নম্বৰ 4 তাৰপিছত নেক্সট টপিকটো আহিলে নিউক্লিয়াৰ ফ'ৰ্চ তো নিউক্লিয়াৰ ফ'ৰ্চ যদি আহে তাৰমানে ডাইৰেক্ট নিউক্লিয়াৰ ফ'ৰ্চৰ প্ৰপাৰ্টি কিছুমান সুধিব তো প্ৰপাৰ্টিখিনি ইয়াত পইণ্ট ৱাইজে দি দিছে তো নিউক্লিয়াৰ ফ'ৰ্চ ইজ এ মাছ ষ্ট্ৰংগাৰ ফ'ৰ্চ দেন কুলম ফ'ৰ্চ ঠিক আছে nuclear force between two nucleons falls rapidly to zero as their distances is more than a few femtometers. Femtometer মানে 10 power minus 15 meter. ঠিক আছে তো তাৰমানে এইটো এটা short range force হয় থাৰ্ড প্ৰপাৰ্টিটো হ'ল nuclear force between neutron neutron proton neutron and proton proton is approximately the same. ঠিক আছে nuclear force does not depend on the electric charge. ঠিক আছে unlike Coulomb's law or the Newton's law of gravitation, there is no simple mathematical form of nuclear force. আৰু এইটো নিলিখিলেও হ'ব কিন্তু এইটো যে নিউক্লিয়াৰ ফ'ৰ্চ যে সমান হয় আৰু চাৰ্জৰ ওপৰত ডিপেণ্ড নকৰে এই কথাটো পইণ্ট নম্বৰ 3 ঠিক আছে নেক্সট আহি গ'লোঁ আমি ৰেডিঅ' এক্টিভিটি যদি ডেফিনেশ্যনটো আহে তো ইজ এ ফেনমিনা ইন উইচ আনষ্টেবল নিউক্লিয়াছ আণ্ডাৰগ'জ এ ডিকে দিছ ইজ ৰিফাৰ্ড টু এজ ৰেডিঅ' এক্টিভ ডিকে ঠিক আছে তো ৰেডিঅ' এক্টিভ ডিকে এইটো ডেফিনেশ্যনটো দি আছে টাইপছ কি আছে আলফা ডিকে বিটা ডিকে আৰু গামা ডিকে ঠিক আছে তো তাৰপিছত আহিলে ল অফ ৰেডিঅ' এক্টিভিটি এই ডেৰিভেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে এই ৰিজাল্টটো যে n ইকুৱেল টু n নট ই পাৱাৰ মাইনাছ লেমডা টি লেমডাটো টি কে কনষ্টেণ্ট এইটো ই পাৱাৰ মাইনাছ লেমডা টি আছে দেই ই ইনটু নহয় ঠিক আছে এইটো ই পাৱাৰ মাইনাছ লেমডা টি তাৰপিছত এইটো এক্টিভিটি ৰিলেশ্যন আৰ টু এক্টিভিটি হয় আৰ ইকুৱেল টু মানে আৰ টু মাইনাছ ডি এন বাই ডি টি হয় তো এইটো প্ৰুফ কৰিবলৈ আহিব পাৰে ঠিক আছে আৰ ইকুৱেল টু আৰ নট ই পাৱাৰ মাইনাছ লেমডা টি ঠিক আছে তাৰপিছত এই গ্ৰাফটো এবাৰ চাই ল'বা ঠিক আছে মানে হাফ লাইফ যে হৈছে তাত নম্বৰ অফ এটমছ হাফ হৈ গৈছে
তো 2 হাফ লাইফছত কি হ'ব তাৰো আধা হ'ব 3 হাফ লাইফত ইয়াৰো আধা হৈছে 4 হাফ লাইফছত ইয়াৰো আধা হৈছে তো এই গ্ৰাফটো ইয়াত দেখুৱাইছে সেইটোৱে ঠিক আছে 1 becquerel activity unit হয় তো 1 becquerel is simply equal to 1 disintegration or 1 decay per second ঠিক আছে 1 curie কিমান হয় 3.7 into 10 power 10 becquerel ঠিক আছে তাৰপিছত এইটো হাফ লাইফৰ ফৰ্মুলা ডেৰিভেশ্যনটো আহিব পাৰে নেক্সট এইটো মিন লাইফ ক্যালকুলেট কৰিছে আৰু এইটো মিন লাইফ আৰু হাফ লাইফৰ ৰিলেশ্যন ঠিক আছে টি হাফ ইজ ইকুৱেল টু টাউ লন 2 তো এইটো ৰিলেশ্যন প্ৰুফ কৰিবলৈ আহিব পাৰে মিন লাইফ টাউ ইজ ইকুৱেল টু 1 বাই লেমডা ঠিক আছে মিন লাইফ ইকুৱেল টু 1 বাই লেমডা এইটো প্ৰুফ কৰিবলৈ আহিব পাৰে বা হাফ লাইফটো প্ৰুফ কৰিবলৈ আহিব পাৰে ঠিক আছে এইকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেগলেক্ট নকৰিবা তাৰপিছত যে টাইপ অফ ডিকে আছিলে তো প্ৰথমটো হ'ল আলফা ডিকে তো আলফা ডিকেট আলফা পাৰ্টিকেল লিমিট হয় ঠিক আছে আলফা পাৰ্টিকেল লিমিট হোৱাৰ কাৰণে যোনটো এলিমেণ্ট হয় তাৰ এটমিক নম্বৰ ডিক্ৰিজেছ বাই 2 মাছ নম্বৰ ডিক্ৰিজেছ বাই 4 ঠিক আছে তো ইয়াত তোমালোকে আলফা ডিকে কি হয় আলফা ডিকে এই ইকুৱেশ্যনটো আৰু কিউ ভেলিউ অফ দ্য ৰিয়েকশ্যন কিউ ভেলিউ মানে ৰিয়েকশ্যনটোত কিমান এনাৰ্জি ৰিলিজ হৈছে ঠিক আছে এইকেইটা তিনিটা বস্তু জানি চাবা এক্সাম্পল 13.6 ঠিক আছে এনেকুৱা টাইপ অফ কুৱেশ্যন আহিব পাৰে চ' এইটো এবাৰ চাই ল'বা তাৰপিছত আহিলে বিটা ডিকে তো বিটা ডিকেট তোমাৰ এইটো বিটা মাইনাছ ডিকে দেখুৱাইছে ঠিক আছে বিটা ডিকে দুটা টাইপৰ হ'ব পাৰে মানে বিটা প্লাছ ডিকে এণ্ড বিটা মাইনাছ ডিকে তো এইটো বিটা মাইনাছ ডিকে তাত ইলেক্ট্ৰন এমিট হয় আৰু বিটা প্লাছ ডিকে তাত পজিট্ৰন এমিট হয় ইলেক্ট্ৰন যদি এমিট হৈছে তো এটা এণ্টি নিউট্ৰিনো এমিট হ'ব পজিট্ৰন যদি এমিট হৈছে তেতিয়াহ'লে নিউট্ৰিনো এমিট হ'ব ঠিক আছে তো ইয়াত এইটো দেখুৱাইছে কি বিটা ডিকে মানে যেনেকৈ এতিয়া এইটো বিটা মাইনাছ ডিকে তাত নিউট্ৰনটো প্ৰটনত কনভাৰ্ট হৈছে ঠিক আছে ইলেক্ট্ৰন ৰিলিজ হৈছে আৰু এণ্টি নিউট্ৰিনো ৰিলিজ হৈছে বিটা প্লাছ ডিকেট কি হৈছে প্ৰটনটো নিউট্ৰনত কনভাৰ্ট হৈছে পজিট্ৰন ৰিলিজ হৈছে আৰু নিউট্ৰিনো এটা ওলাইছে ঠিক আছে তাৰপিছত আহিলে গামা ডিকেও পৰীক্ষাত আহিছে ঠিক আছে তো গামা ডিকেট কি হয় মানে আলফা ডিকে বা বিটা ডিকেট যোনটো প্ৰডাক্ট ফৰ্ম হৈছে সেইটো মানে এক্সাইটেড ষ্টেটত থাকে তো এক্সাইটেড ষ্টেটৰ পৰা যেতিয়া গ্ৰাউণ্ড ষ্টেটত আহিব কিছুমান ফোটনছ এমিট কৰিছিলে তো সেই ফোটনছখিনিকে আমি কওঁ গামা পাৰ্টিকলছ আৰু এই প্ৰচেছটোক কয় গামা ডিকে ঠিক আছে তাৰপিছত আহিলে টপিক অফ নিউক্লিয়াৰ এনাৰ্জিত চোৱা এটা টপিক মানে ইয়াৰ পৰা কুৱেশ্যন আগতে অহা নাই কিন্তু আহিব পাৰে মানে এক্সোথাৰ্মিক কেমিকেল ৰিয়েকশ্যন আৰু নিউক্লিয়াৰ ৰিয়েকশ্যনৰ মাজৰ যোনটো কম্পেৰিজন দিছে তো এই কম্পেৰিজনটো ইয়াত দিয়া আছে ঠিক আছে এইটোৰ পৰা চাই ল'বা তাৰপিছত আহিলে ফিজন ঠিক আছে ফিজন ইউৰেনিয়ামৰ দেখুৱাইছে ইউৰেনিয়ামত নিউট্ৰনে খুন্দা মাৰিছে তো বেৰিয়াম ক্ৰিপ্টন আৰু তিনিটা নিউট্ৰন ৰিলিজ হৈছে ঠিক আছে তো এই ইকুৱেশ্যনটোতো তোমালোকে মনত ৰাখিলে ভাল ঠিক আছে ইয়াৰ দুটা আৰু এক্সাম্পল আছে ফিজনৰ কিন্তু এইকেইটা মনত নাৰাখিলেও হ'ব কিন্তু এইটো মানে এটা ষ্টেণ্ডাৰ্ড ইকুৱেশ্যন হয় তো এইটো মনত ৰাখিলে ভাল ঠিক আছে তাৰপিছত নেক্সট আহিলে নিউক্লিয়াৰ ৰিয়েক্টৰ এইটো আগেইন কুৱেশ্যন মানে যদি কোনোবা এটা পাৰ্ট আহিছে তো মানে 1 মাৰ্ক 2 মাৰ্ক মানে আহিব পাৰে বা ডাইৰেক্ট যদি গোটেই নিউক্লিয়াৰ ৰিয়েক্টৰ এক্সপ্লেইন কৰিবলৈ আহে তেতিয়াহ'লে 5 মাৰ্কছৰ আহিব ঠিক আছে তো নিউক্লিয়াৰ ৰিয়েক্টৰৰ এইটো ডায়েগ্ৰাম ড্ৰ কৰিব লাগিব ঠিক আছে ডায়েগ্ৰাম ড্ৰ কৰিব লাগিব তাৰপিছত ইয়াত যে কম্পনেণ্টছবিলাক আছে মডাৰেটৰৰ কাম কি কুলেণ্টৰ কাম কি কণ্ট্ৰলিং ৰডৰ কাম কি ঠিক আছে প্ৰত্যেকটো এলিমেণ্টৰ ৰোলটো কি আছে সেই কথাখিনি এক্সপ্লেইন কৰিব পাৰিব লাগিব ঠিক আছে তাৰপিছত আহিলে নিউক্লিয়াৰ ফিউজন এনাৰ্জি জেনেৰেশ্যন ইন ষ্টাৰ ঠিক আছে এনাৰ্জি জেনেৰেশ্যন যদি ইন ষ্টাৰ আহে আগেইন ইকুৱেশ্যনকেইটা লিখিব লাগিব ঠিক আছে প্ৰটন চাইকেলৰ কথাটো লিখিব লাগিব এইটো হ'ল তোমাৰ প্ৰটন চাইকেল ঠিক আছে তো এইকেইটা ইকুৱেশ্যন লিখিব পাৰিব লাগিব ঠিক আছে তো এইকেইটা ইকুৱেশ্যন তাৰপিছত এইকেইটা চিম্প্লিফিকেশ্যন কৰি পেলাই যে ফাইনেল এই ৰিজাল্টটো পাইছে এই ইকুৱেশ্যনকেইটা লিখিব লাগিব প্ৰটন চাইকেল যদি আহে তেতিয়াহ'লে মানে এইটো আগেইন 3 মাৰ্কছৰ কুৱেশ্যন হ'ব ঠিক আছে তাৰপিছত এইটোক যে থাৰ্মোনিউক্লিয়াৰ ৰিয়েকশ্যনটো কেলৈ কয় তো ইয়াতে এই কথাটো এক্সপ্লেইন কৰা আছে ঠিক আছে থাৰ্মোনিউক্লিয়াৰ ৰিয়েকশ্যন ফিউজন ৰিয়েকশ্যনটোক থাৰ্মোনিউক্লিয়াৰ ৰিয়েকশ্যনটো কৰা হয় নেক্সট আহিলে কণ্ট্ৰলড থাৰ্মোনিউক্লিয়াৰ ফিউজন তো এইটো নপঢ়িলেও হ'ব বাৰু এই যোনটো এক্সাৰচাইজ আছে তো এক্সাৰচাইজত মই যে কৈছিলোঁ ষ্টাৰ্টিঙত এবাৰ্ডেন্সৰ ওপৰত কুৱেশ্যন কিছুমান আহে তো এটাতো তাত এক্সাম্পল এটা ছল্ভ কৰা আছিলে আৰু এইটো এক্সাম্পলৰ কথা মই কৈ আছিলোঁ ঠিক আছে তো এইটো দুটাৰ ভিতৰত কোনোবা এটা চাই ল'লেই হ'ল ঠিক আছে থাৰ্ড এইটো আকৌ একে টাইপৰে হয় তো এই তিনিটাৰ ভিতৰত কোনোবা এটা এইটো চাই ল'বা ঠিক আছে
বাইণ্ডিং এনাৰ্জি কুৱেশ্যন কিছুমান প্ৰেক্টিছ কৰি ল'বা তো যেনেকৈ ইয়াৰ পৰা যিকোনো এটা কৰিলে হ'ল বাইণ্ডিং এনাৰ্জি উলিয়াইছে ঠিক আছে এইটো চাবাই 13.6 ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ঠিক আছে 13.7টো চাবা তাৰপিছত ইয়াত 13.9টো চাবা 13.10 এইটো চাবা 13.12টো চাবা ইয়াত 13.18 এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ঠিক আছে 13.21 আৰু 13.22 13.22টো বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে এইটো ভালকৈ চাবা তো ইয়াত এইকেইটা কুৱেশ্যন চালে হৈ গ'ল ঠিক আছে মানে এইকেইটা চালে বাকীকেইটা কুৱেশ্যনো পাৰিবা কাৰণে এইকেইটা অকণ টিপিকেল টাইপ হয় বাকীকেইটা ইয়াৰ ৰিলেটেডে কুৱেশ্যনছ আছে ঠিক আছে চ' হোপ এই দুটা চেপ্টাৰৰ ৰিভিজনটোৱে তোমাক বেনিফিট কৰক আৰু তোমাৰ বৰ্ড এক্সাম ভাল হওক মাই বেষ্ট উইচেছ গুড লাক